সাইকেল নহয় টিলিঙা অনুষ্ঠানলৈ মই ৰীণা কাকতি গগৈ। আজি মই আহি উপস্থিত হৈছোঁ ডিগবৈ সমষ্টিৰ অন্য এখন গাঁও বালিজান গাঁও। এই বালিজান গাঁৱৰ অন্তৰ্গত যিসকল ৰাইজ বসতি স্থল, ইয়াত আমি আহি তেওঁলোকৰ মনৰ কথা জানিবলৈ গাঁওখনত প্ৰৱেশ কৰিছোঁ। নিৰ্বাচনত ভোট আৰু চৰকাৰ, এই সময়ত যিহেতু ইয়াৰ ৰাইজে চৰকাৰৰ উন্নয়নৰ নামত কিমান কি পাইছে আৰু কি পাবলৈ বাকী আছে, সমস্যা লগতে সমাধান আৰু তেওঁলোকৰ যিহেতু আশা প্ৰত্যাশাৰ মাজত সকলোখিনি কথা জানিবলৈ আমি আজি সোমাই যাওঁ। আহক, ডিগবৈ সমষ্টিৰ অন্তৰ্গত এই বালিজান গাঁৱৰবাসী ৰাইজৰ মাজলৈ তেওঁলোকৰ মনৰ কথা জানিবলৈ। এইখন চৰকাৰৰ দিনত আপোনালোকে কি পাইছে, উন্নয়ন হৈছেনে নাই? নাই, অকল পানীৰ অভাৱ হৈছে আৰু বস্তুবিলাক ইমান দাম। চাউলৰ কেজি এতিয়া 45 টকা, আমিতো দুখীয়া মানুহ, ডেইলি হাজিৰা কৰি খোৱা মানুহ, ইমান দাম দি কিনি খাবলগীয়া। চাউলো কেজি 20 টকা হ'লে, এতিয়া মিঠাতেলো ইমান দাম, চব ক্ষেত্ৰতে বাইদেউ দামেই পাইছোঁ আমি। আৰু আমাৰ এতিয়া প্ৰধান এতিয়া ঘৰবিলাক নাই দিয়া, আমি যিটো ঘৰত আছোঁ সেইটো চাই লওক ভগা চিগা। কংগ্ৰেছ দিনৰ আগতে 3 ইঞ্চি ৱালৰ ঘৰ এটা দিছিলে, আজিলৈকে ঘৰো পোৱা নাই। চবেই অৰুণোদয় আঁচনি পাইছে, সেইবিলাকো পোৱা নাই। চব ডকুমেণ্ট দিয়া আছে, খালি নিদিয়ে আমাক। মানে আৰু যিবিলাক ধৰি লওক পাবলগীয়া ব্যক্তিসকলে পাব লাগে, আৰু কিছুমানে মানে 2-3 কোটালৈকে পায়। আৰু কথা হৈছে কি, কিছুমানৰ পাবলগীয়া ভিতৰতো ক'ৰবাত ধৰা গম পোৱা যায় যে কোনোবাই বোলে কাটা কৰি বোলে বেলেগৰ চিটটো দি তেনেকে ধৰণৰ পোৱা হৈছে বুলি। এয়া আমি আহি আহি গাঁৱৰ এঘৰ লোকৰ ঘৰত প্ৰৱেশ কৰিছোঁ। আমি তেওঁলোকৰ যিহেতু ঘৰৰ সন্মুখত বহি আছে বহুকেইজন লোক, আমি তেওঁলোকৰ মুখেৰে কিছু কথা জানিবলৈ চেষ্টা কৰিম যিহেতু চৰকাৰখনৰ বিষয়ে। হয়, আপোনালোকৰ ওচৰলৈ আহিছোঁ এই চৰকাৰখনৰ বিষয়ে কিছু কথা জানিবলৈ, যিহেতু বৰ্তমান যিখন চৰকাৰ আৰু পুনৰ নিৰ্বাচন আহি আছে, এই চৰকাৰখনৰ দিনত আপোনালোকে কিমান উন্নয়ন হৈছে বুলি ভাবে আৰু কিবা সমস্যা এতিয়াও ৰৈ গৈছে নেকি? সমস্যাৰ ভিতৰত এতিয়া আমাৰ পানী সমস্যাটো মেইন হৈ আছে, পানীটো আমাৰ প্ৰব্লেম। এনেই আৰু বাকীবিলাক ঠিকে আছে। তেওঁলোকে যিবিলাক সুবিধা দিছে, যেনেকৈ যোনে পাব লাগে তেওঁলোকে পাইছে নাই। কোনোবা এজন দুজন আহি তদন্ত কৰিব লাগে যে পাবলগীয়া উপযুক্ত মানুহজনে পাইছে নাই। সেই বস্তুটো তদন্ত নকৰাৰ কাৰণে পুৱাই পাই থাকে, নোপোৱাই নাপায়। আপোনালোকৰ এই যে বালিজান আহকতীয়া গাঁৱলৈ আজি পৰ্যন্ত ইয়াতে মন্ত্ৰী বা বিধায়ক আহিছেনে আপোনালোকৰ ওচৰলৈ? আমাৰ ইয়াতে সেই ইলেকশ্যনৰ সময়তে আহে আৰু ভোটৰ স্বাৰ্থত, আৰু তাৰপিছততো এতিয়ালৈকে দেখা নাই ইয়াত। আৰু বিশেষকৈ নেকি আমাৰ ইয়াত সাংসদ এজন আছে শ্ৰীযুত ৰামেশ্বৰ তেলিদেৱ, তেখেতেও কেতিয়াবা সেই ৰাস্তাৰ কাষেদি গৈ থাকে। আমি এবাৰ ভাগৱত ভ্ৰমণ কৰিছোঁ, নামঘৰৰ বৃহত্তৰ স্বাৰ্থত এটা সমাজ পাতিছিলোঁ, তো তাত তেখেতে দেখিছে ভাগৱতখন আছে, অন্ততঃ এবাৰ যদি উলগ জনাই গ'লে হয় আমি নথৈ সুখী হ'লোহেঁতেন। গতিকে তেখেতে অকল ভোটৰ স্বাৰ্থতে জনসংখ্যা সমাজৰ লগত হেৰি কৰে নেকি, তেনেকুৱা এটা অনুভৱ হৈছে মানে। মন্ত্ৰীবিলাক নাই নাই নাই। এই চৰকাৰখন আপোনালোকে কেনেকুৱা পাইছে? চৰকাৰখন মানে আৰু কেনেকুৱা পাব, এই লেটিন এটা দিছিলে, তাকো লাগবান নাইকিয়া লেটিন, একো হেৰি নাই, যেনে তেনে সাজি থৈ গ'ল। আৰু চাউলখিনিতো ধৰি লওক আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ চাউলে খাই আছোঁ, এতিয়া চেণ্ট্ৰেলৰ চাউল আছিলে 15 টকীয়া চাউল, আগত 8 টকীয়া যে হেৰি সেইটো আছিলে, সেইটো আছিল, খাই আছোঁ এতিয়া, দি আছে চাউলটো কিবাকে দি আছে। আঁচনি পানীৰ আঁচনি নাই, পানী আঁচনিও নাই, আমি বহুত অসুবিধাতে খাই আছোঁ, টেবেলৰ পানীকে আৰু খাই আছোঁ। তাৰপৰা আৰু কি দিব, নাই একো আৰু দিয়াই নাই আৰু। বৃদ্ধ পেঞ্চন বুলি কয় যে, সেনেকুৱা এটা মানে নাম ভৰাই দিলে আৰু হেৰি কৰে, সোমাইছে নাই 800 টকা সোমায় আৰু। কি হ'ব বৰ্তা, যিহেতু আপোনালোকৰ উন্নয়ন বুলি ক'লে কিমান উন্নয়ন, ধৰি লওক ৰাস্তা পদূলিটো হ'ল, এইটো যিটো বনাব লাগে ৰাস্তাটো হ'ল, বাকী মন্দিৰ চন্দিৰটো দিছে 2-4 টকা, সেইটো আমি নাই যোৱা বুলি নকওঁ, সকলোকে দিছে। বাদ বাকী পানী যোগানটো আমাৰ ইয়াত নাই, দিছিলে এইটো পানী নাহে নাপায়ে। তো আমাৰ গাঁওখনলৈ চাওঁ যদি, প্ৰথম কথা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈছিলে যে 2024 চনৰ আগত তেখেতে জল জীৱন মিছনৰ আঁচনিৰ দ্বাৰাই ঘৰ ঘৰ নল ঘৰ ঘৰ জল আঁচনিটো সম্পূৰ্ণ কৰিব। কিন্তু আমাৰ গাঁওখন তাৰ বিপৰীতমুখী, জল জীৱন মিছনৰ আঁচনি কোনো প্ৰভাৱেই নপৰিলে, কোনো উদ্যোগে নল'লে।
শিক্ষা স্বাস্থ্য এই সকলোখিনিতে সমস্যা আছে, নিবনুৱা সমস্যা আছে, মূল্য বৃদ্ধিটো ৰাম দাঙোন দিছে, সাধাৰণ জনতাকে দৰিদ্ৰ সীমাৰ হাতত বাদে দিয়ক, মধ্যবিত্তলৈকে আপোনাৰ মূল্য বৃদ্ধিয়ে কোঙা কৰিছে। নিশ্চয় নিউজ এইটিনৰ চাইকেল নহয় টিলিঙা অনুষ্ঠানৰ মাজেৰে আমি আজি আহি আহি উপস্থিত হৈছিলোঁ এই ডিগব সমষ্টিৰ অন্তৰ্গত এই বালিজানৰ নাহৰকটীয়া গাঁৱত। ইয়াত আহি ৰাইজৰ যি মনৰ কথা আমি জানিবলৈ চেষ্টা কৰিলোঁ, কিয়নো এইখন চৰকাৰৰ দিনত বহু উন্নয়ন হৈছে কিন্তু তাৰ মাজতো ৰৈ গৈছে বহু সমস্যা। এই গাঁওখনৰ সৰ্বসাধাৰণ ৰাইজে আজিও ভুগি আছে, বহু ধৰণৰ সমস্যাৰ সন্মুখীন হৈ আছে আৰু এই সকলোখিনি কথা সামৰি আমাৰ আগত তেওঁলোকে যিটো মনৰ কথা ব্যক্ত কৰিছে নিউজ এইটিনৰ চাইকেল নহয় টিলিঙা অনুষ্ঠানত। এনেদৰে আমি আহি পৰৱৰ্তী সময়ত এখন গাঁৱলৈ যাম, চাই থাকক নিউজ18 চাইকেল নহয় টিলিঙা।